নেক্সট এটা কুৱেশ্যন চোৱা, ইয়াত দিছে কি, লেট পি কিউ আৰ এণ্ড এছ বি নেচাৰেল নাম্বাৰ্ছ ছাচ ডেট পি মাইনাছ 2016 ইকুৱেল টু কিউ প্লাছ 2017 ইকুৱেল টু আৰ মাইনাছ 2018 ইকুৱেল টু এছ প্লাছ 2019 হুইচ ইজ দ্য লাৰ্জেষ্ট নেচাৰেল নাম্বাৰ পি কিউ আৰ এছ। আমাক এইটো দিয়া আছে, ইয়াৰ পৰা আমি উলিয়াব লাগে কোনটো পি কিউ আৰ এছৰ কোনটো আটাইতকৈ ডাঙৰ নেচাৰেল নাম্বাৰ, লাৰ্জেষ্ট নেচাৰেল নাম্বাৰ। এইটো আমি যোনটো আমাক দিয়া আছে পাৰ্টটো, এই পাৰ্টটোৰ পৰাই আমি উলিয়াব পাৰিম। এতিয়া কেনেকৈ উলিয়াম চাওঁ। আমাক যোনটো পাৰ্ট দিয়া আছে এইটো ফাৰ্ষ্ট দুটা আমি লৈ লওঁ, পি মাইনাছ 2016 ইকুৱেল টু কিউ প্লাছ 2017। এতিয়া যদি এইটো কৰোঁ আমি, দিছ ইমপ্লাইজ পি মাইনাছ কিউ ইকুৱেল টু কিউটো এফালে লৈ আহিছোঁ 2016 প্লাছ 2017, তাৰমানে কি পালোঁ, এইটো এটা পজিটিভ নাম্বাৰ। পজিটিভ নাম্বাৰ হোৱাৰ কাৰণে যিহেতু এইটো এটা নেচাৰেল নাম্বাৰ, ইয়াৰ পৰা আমি এটা কনক্লুজন আহি যাব পাৰিম, পি গ্ৰেটাৰ দেন কিউ, এইটো হৈ গ'ল। এতিয়া আমি ছেকেণ্ড দুটা পাৰ্টৰ পৰা লওঁ, এইটো আৰু এইটো পাৰ্ট লৈ পেলাই চাওঁ, কিউ প্লাছ 2017 ইকুৱেল টু আৰ মাইনাছ 2018। এতিয়া এইটো আমি চাওঁ, এইটো যদি কৰোঁ আমি, কিউ মাইনাছ আৰ ইকুৱেল টু মাইনাছ 2017 মাইনাছ 2018, তাৰমানে এইটো এটা আমি, তাৰমানে এতিয়া কিউ মাইনাছ আৰ কৰি পেলাই আমি এটা নিগেটিভ নাম্বাৰ পাই গ'লোঁ। নিগেটিভ নাম্বাৰ পোৱাৰ কাৰণে আমি গম পাইছোঁ ইয়াৰ পৰা এটা কনক্লুজন আহিব, আৰ গ্ৰেটাৰ দেন কিউ, আৰটো কিউতকৈ ডাঙৰ। নেক্সট আমি আৰু এটা কণ্ডিশ্যন আমি লৈ লৈছোঁ, থাৰ্ডটো আৰ মাইনাছ 2018 ইকুৱেল টু এছ প্লাছ 2019। ইয়াৰ পৰা আমি যদি লওঁ, ডিছ ইমপ্লাইজ আৰ মাইনাছ এছ যদি কৰোঁ ইকুৱেল টু 2018 প্লাছ 2019, তাৰমানে এইটো এটা আৰ মাইনাছ এছ কৰিলোঁ, তাৰমানে এইটো এটা পজিটিভ নাম্বাৰ পাম। তেতিয়াহ'লে ইয়াৰ পৰা কনক্লুজন কি আহিব, আৰ গ্ৰেটাৰ দেন এছ। আমি এতিয়া এইকেইটা ক্লিয়াৰ হৈ গ'ল। এতিয়া আমি এইকেইটা কনক্লুজন পালোঁ যে পি গ্ৰেটাৰ দেন কিউ এইটো পালোঁ, আৰ গ্ৰেটাৰ দেন কিউ আৰু আৰ গ্ৰেটাৰ দেন এছ, তাৰমানে এতিয়া কিউ আৰু এছতকৈ আৰটো আমি গ্ৰেটাৰ দেন পাই গ'লোঁ। কিন্তু পি আৰু আৰ, পি কিউ আৰৰ মাজৰ ৰিলেশ্যনটো আমি উলিয়াব লাগিব, সেইটো কাৰণে আমি পি আৰ থকা এটা পাৰ্ট লৈ ল'লেই হ'ব। এতিয়া পি মাইনাছ 2016 ইকুৱেল টু আমি যদি লওঁ আৰ মাইনাছ 2018, এতিয়া এইটো যদি কৰোঁ, ডিছ ইমপ্লাইজ পি মাইনাছ আৰ ইকুৱেল টু হ'ব, এইটো মাইনাছটো এফালে গ'লে 2016 মাইনাছ 2018, কিন্তু এইটো এটা নিগেটিভ আহিব, এইটো এটা নিগেটিভ পাৰ্ট আহি যাব। নিগেটিভ পাৰ্ট অহা মানে আমি কি পাম, কনক্লুজনটো আৰ গ্ৰেটাৰ দেন পি, এইটো আমি পাই গ'লোঁ। ইয়াত আমি দেখিয়ে আছোঁ এতিয়া পিটো কিউতকৈ ডাঙৰ, আৰটো কিউতকৈ ডাঙৰ, পি গ্ৰেটাৰ দেন কিউ, আৰ গ্ৰেটাৰ দেন কিউ, আৰ গ্ৰেটাৰ দেন এছ, এই দুটাৰ পৰা কিউ আৰু এছতকৈ আমি আৰটো ডাঙৰ বুলি পাই গ'লোঁ। কিন্তু আমি ডাইৰেক্টলি আৰটো পিৰ লগত ৰিলেশ্যন পোৱা নাছিলোঁ, ইয়াৰ পৰা আমি এইটো ওলাই গ'লোঁ আৰ গ্ৰেটাৰ দেন পি, তাৰমানে পি কিউ এছতকৈ আটাইতকৈ লাৰ্জেষ্টটো হ'ব আৰ, ইয়াৰ পৰা আমি পাই গ'লোঁ লাৰ্জেষ্টটো হ'ব আৰ। যিয়ে দিয়ে ইয়াৰ পৰা আমি এনেকৈ ছল্ভ কৰিলে, আমি ইয়াত কুৱেশ্যনটো যিয়ে পুট আপ কৰে, যিকোনো কুৱেশ্যন আমি ছল্ভ কৰিব পাৰিম, এনেকুৱা থাক কুৱেশ্যন থাকিলে।